অকলশৰক সংগনিদি দিল্লীলৈ মুখ্যমন্ত্রী। দিল্লীলৈ গৈ অকলশৰীয়া হল নেকি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা? অসমৰ ৰাজনীতিত এই প্ৰশ্নই এতিয়া সৰ্বাধিক চৰ্চিত হৈছে। বিজেপিৰ সৰ্বোচ্চ নীতি নিৰ্ধাৰণ সমিতিত অন্তৰ্ভুক্ত হোৱাৰ পাছত দেওবাৰে প্ৰথমবাৰৰ বাবে অসমত উপস্থিত হ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ভবা হৈছিল যে বিজেপিৰ জ্যেষ্ঠ নেতা, মন্ত্ৰী আৰু বিধায়কসকলে উষ্ম আদৰণি জনাব সৰ্বানন্দ সোণোৱালক, কিন্তু বৰঝাৰ বিমানবন্দৰত দেখা গ'ল সম্পূৰ্ণ ওলোটা দৃশ্য। মন্ত্রী বিমল বৰা আৰু বিধায়ক নবদলেক বাদ দি অসম মন্ত্রীসভাৰ কোনো মন্ত্রী বা বিধায়কক সৰ্বানন্দ সোণোৱালৰ ওচৰত দেখা নগল। গুৱাহাটীত থাকিও বহু বিধায়ক ওচৰ নাচাপিল সৰ্বানন্দ সোণোৱালৰ। সেমেকা হৈ থাকিল বশিষ্ঠৰ নবনির্মিত বিজেপিৰ কাৰ্যালয়, ঔজান বজাৰৰ পদ্ম ভৱন অথবা হেঙেৰাবাৰীৰ অটল বিহাৰী বাজপেয়ী ভৱন। সৰ্বানন্দ সোণোৱালৰ ভ্ৰমণৰ প্ৰাকমুহূৰ্তত অতি লক্ষণীয়ভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উৰা মাৰিছিল নতুন দিল্লীলৈ। চৰ্চা চলিছিল যে বশিষ্ঠত নৱনিৰ্মিত বিজেপিৰ কাৰ্যালয় উদ্বোধন কৰিবলৈ মুখ্যমন্ত্ৰীয়ে নিমন্ত্ৰণ জনাব গৃহমন্ত্ৰী অমিত শ্বাহ আৰু ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাক। কিন্তু দিল্লীত কোনো কেন্দ্ৰীয় নেতৃত্বক সাক্ষাৎ নকৰাকৈ উভতি আহিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শনিবাৰে নিশা হঠাৎ দিল্লীত উপস্থিত হোৱা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেওবাৰৰ দিনটো অসম হাউচত অতিবাহিত কৰি সন্ধিয়া পুনৰ অসমলৈ ৰাওনা হয়। এই সময়ছোৱাত তেওঁ এটা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমক সাক্ষাৎকাৰ দিয়াৰ বাহিৰে কোনো জ্যেষ্ঠ নেতা বা কেন্দ্ৰীয় মন্ত্ৰীক সাক্ষাৎ কৰা দেখা নগল। গতিকে মুখ্যমন্ত্ৰীৰ দিল্লী ভ্ৰমণ যে পূৰ্ব নিৰ্ধাৰিত কাৰ্যসূচী নাছিল সেয়া প্ৰায় স্পষ্ট হৈ পৰিছে। স্বাভাৱিকতে প্ৰশ্ন হ'ব, অসম আগমনৰ মুহূৰ্তত সৰ্বানন্দ সোণোৱালক এৰাই চলিবৰ বাবেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উৰা মাৰিছিল নেকি দিল্লীলৈ? একে সময়তে এই প্ৰশ্নও উত্থাপন হ'ব যে দিল্লীত কেন্দ্ৰীয় নেতৃত্বক সাক্ষাৎ কৰাত অসমৰ্থ হ'ল কিয় হিমন্ত বিশ্ব শৰ্মা? এটা সংবাদ মাধ্যমক সাক্ষাৎকাৰ দিয়েই কিয় উভতিবলগীয়া হ'ল দিল্লীৰ পৰা? কেৱল এটা সাক্ষাৎকাৰ দিবৰ বাবেই চৰকাৰী খৰচত দিল্লীলৈ বিমানযোগে উৰা মৰাটো উচিত কথা আছিলনে? ইপিনে বিজেপি সূত্ৰই প্ৰকাশ কৰা মতে সৰ্বানন্দ সোণোৱালক বৰঝাৰত আঁতৰিবলৈ নেতা, মন্ত্ৰী, বিধায়কসকলক কোনো দলীয় নিৰ্দেশনা দিয়া হোৱা নাছিল। আনকি ৰাজ্যিক সভাপতি ভৱেশ কলিতাও নিজে বিমানবন্দৰত উপস্থিত নহল। অথচ বিজেপিৰ সৰ্বোচ্চ নীতি নিৰ্ধাৰক সমিতিত অন্তৰ্ভুক্ত হোৱা উত্তৰ পূবৰ প্ৰথমগৰাকী ব্যক্তি হ'ল সৰ্বানন্দ সোণোৱাল। দেওবাৰৰ দিনটোৰ এই ঘটনাৱলীৰ পৰাই চৰ্চা আৰম্ভ হৈছে যে কোনো এক শক্তিৰ অদৃশ্য ভয়ত সৰ্বানন্দ সোণোৱালৰ কাষত উপস্থিত নহল নেকি বিজেপিৰ নেতা, মন্ত্ৰী, বিধায়কসকল। যদি এয়াই সঁচা হয় তেনেহলে ৰাজ্যিক বিজেপিটো আৰম্ভ হল নেকি দুই শিবিৰৰ শক্তি প্ৰদৰ্শনৰ যুঁজ? বিজেপি এতিয়া হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল শিবিৰত বিভক্ত নেকি? বিজেপিৰ ভিতৰ চৰাৰ এই শীতল যুঁজে অহা সময়ছোৱাত কি ৰূপ লয় সেয়া লক্ষণীয় হ'ব।